Hi friends, my Bhavo Bihudas YouTube channel lo apnalok sokolore swagatam. Aji mo aro eta video lo aisu. Mulok aji ase dujoni bhai bhoni. Birat dhuniya gan gai dujoni bhai bhoni. Apnalok eta ene apnalok sokole sini pai Wonder Sisters aro notunke eta notunke dujoni bhoni olese Nandi Sisters. To hene kwa mutot dujoni bhoni ase aji. To mulok ase Jinti aro Nobonita. Dujoni bhal gan gai. Jintik to apna Jinti to bibhinno monchot poribekhon kore tai nijor album o ase to e তাই এজনী প্ৰফেশ্যনেল সিংগাৰে হয় নবনীতাও হেনেকৈ অলপ নবনীতাও গায় আমাৰ গ্ৰুপত গায় বিহু গ্ৰুপত গায় তাই ভাল গান গায় ভিডিওটো যদি ভাল লাগে লাইক শেয়ার এণ্ড সাবস্ক্রাইব কৰিব আৰু প্লিজ সাবস্ক্রাইবটো কৰি দিব তেতিয়াহে আমি আপোনাৰ ধৰক মই আগুৱাই যাব অলপ সাহস পাও আপোনালোকে যদি সাবস্ক্রাইব কৰে কমেন্ট কৰে তেতিয়া অলপ গম পাও যে মই মোৰ চেনেলটো আপোনালোকে পাইছে আপোনালোকে আগবঢ়াব বিচাৰিছে তো যদি আপোনালোকে প্লিজ আপোনালোকে সাবস্ক্রাইব কৰিব লাইক কৰিব এনে এটা কমেন্ট কৰি দিব কি আপোনালোকে মতামত বিলাক জনাব আপোনালোকে ভিডিও মোৰ ভিডিও বৰ কেনেকুৱা লাগে তো মতামত খিনি জনাব নমস্কাৰ পুন প্ৰথমে ভৱ বিহুদাস ইউটিউব চেনেলৰ পৰা সকলোলৈকে আমি পলমক হলে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু যেহেতু বিহুৰ বতৰ আমি অকণমান বিহুকে গাইছোঁ হৈ বিহুতি আদৰৰ বিহুতি হাদৰৰ মৰই প্ৰাণ ও এনুৱা বিহুতি এৰিব লাগি লৈ ও নাথাকে অসমৰ মান ঐ হাঁচতি নৈ লাংকা ঐ লাংলি লাংলা ঐ উদুমণি পুখুৰ পানীকা ঐ থেকেচি মেকেচি জাকৈ বাম ঐ ৰঙিলি ঐ বাই পুমিলি ঐ বিহুনো মাৰিবলৈ বিহুনো মাৰিবলৈ যাম উঠত বৰ সুন্দৰী দেউলচ পচি ঐ হাতত যে কৈ দেউলচ পচি ঐ উঠত বৰ সুন্দৰী দেউলচ পচি হাতত যে তোকাৰ বোলাই দেউলচ পচি ঐ কাণতে সোণৰে কেৰুহে ঐ দেউলচ পচি ঐ ৰিহা ললা কেচ বাচি ঐ দৰা ললা মনে বাচি হওয়া কো তোমার বিহু নহই মন ধন্যবাদ।